নমস্কাৰ বন্ধু বান্ধৱীসকল, মই গায়ত্ৰী বৰা ইউটিউব চেনেলৰ আন এটি নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, মই আজি উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ পাটহাকুৰ এডোখৰ সাগৰ বেৰাও একেবাৰে নপৰে বৰভূঞা গাঁৱত। ইয়াত এখন গাহৰি ফাৰ্ম আছে, মনোজ ফুকনৰ গাহৰি ফাৰ্ম। এইটো মোৰ বেক চাইডে এইটো বিৰাট ডাঙৰ ফিচাৰী আছে। সেইখন গাহৰি ফাৰ্মখন মই গৈ আছোঁ ফাৰ্মখনলৈ কথা পাতিবলৈ। আপোনালোকক দেখুৱাম সম্পূৰ্ণ ফাৰ্মখন, আহক গৈ থাকক। এইখন গাহৰি ফাৰ্মখন গৈ আছোঁ। নতুনকৈ দিয়া আছে। এয়া মই কৈছিলোঁ মনোজ ফুকনৰ ফাৰ্মলৈ আহি আছোঁ। এয়া মনোজ ফুকন। তাৰপাছত এইফালে গাহৰিৰ কাৰণে দানা বনাই থকা হৈছে। মনোজ ফুকনৰ ফাৰ্মলৈ আহিছোঁ যেতিয়া ফাৰ্মখন গোটেইখন দেখুৱামেই মোৰ বন্ধু বান্ধৱীসকলক। তোমাক এটা কথা সুধিব হৈছে, কিমান ফাৰ্মত মানে কিমান গাহৰি আছে এতিয়ালৈকে? এতিয়া 28টামান আছে পোৱালি। পোৱালীয়ে ডাঙৰে 28টামান 30টামান হ'ব। ইয়াৰ আগতে কিমান পোৱালি দি গ'ল? ইয়াৰ আগতে যোৱা মাহত মই প্ৰায় 25টামান বিকিলোঁ। যোৱা মাহত 25টা পোৱালি বিকিলোঁ বুলি কৈছে, 25টামান আৰু আছে বিকিবলৈ। এতিয়া নতুনকৈ আকৌ দিবলগীয়াও আছে। তাৰপাছত কিমান মানে কেইবছৰ হৈছে তোমাৰ ফাৰ্মখন? 2 বছৰ হৈছে। 2 বছৰ হৈছে। আমি এতিয়া ফাৰ্ম চাম এয়া ঘৰ বনাই থকা হৈছে, ফ্ল'ৰখন এখন বনাইছে আৰু মানে ডাঙৰ কৰিব। পিছতে প্লেন আছে আৰু কি কি প্ৰজাতিৰ আছে গাহৰি? এতিয়া ইয়কচায়াৰ আছে, তাৰপৰা বাকীবোৰ F1 আছে। এতিয়া ফাৰ্মখন চাব পাৰোঁ নিশ্চয়। এইখিনি কেইমাহ হ'ল? এইখিনি 2.5 হৈছে। 2 মাহ আৰু 2.5 মাহ এই গোটেইকেইটা মতা মাইকী অকল মাইকী আছে। মাইকী গোটেইখিনি মাইকী পোৱালি। প্ৰেগনেণ্ট হৈ আছে গাহৰি। ইয়াত দানাটো দিয়া, দানা পানী। খাচী কৰি দিয়া বন্ধু দিলে খাই দিয়া। এইখিনি 32 দিনৰ উইনিং কৰাইছে, মাকৰ পৰা এৰুৱাইছে গাখীৰ। খাই দানাটো কি কি খোৱা? দানাটো মই 50% সিজোৱা আৰু কমাৰ্চিয়েল মিলাই দিওঁ। দুইটা মিলাই দিয়া। ভাত কচু ক'ত গাহৰি এখন দিয়ক। এইকেইটা জেগা নাই কাৰণে বাহিৰত থৈ দিয়া যাওঁ। এখন দিয়ক আছে।
বৰ ডাঙৰ হ'ল খেতি কৰিছে এইখিনি পকি আছে ওচৰত গ'লে itu brownie nih. Kurang kira kolai ho ya. 4 দিনত আইৰণ দিওঁ 5 দিনত মাল্টিভিটামিন আকৌ 14 দিনত আইৰণ ডাবল দিয়া হয় তাৰপিছত আকৌ মাল্টিভিটামিন দিয়া হয় সেইটো মই 21 দিন মানত সেই ডিৱৰ্মিং কৰি দিওঁ পেলুডৰ পিপ্ৰাজিন খুৱাই দিওঁ তাৰপিছত লিভাৰ টনিক দি দিওঁ 2 দিনমান পোৱালিখিনিক তাৰপৰা 30 দিনত উইনিং কৰি পেলাওঁ এতিয়ালৈকে কিমান লাভৱান হৈছে গাহৰিৰ পৰা লাভৱান মানে লাভটো পৰা হৈছোঁৱে হ'লেও বেছি দিন নাই হোৱা যদিও প্ৰায় 2 বছৰ খৰচো আছে দানা কিনাৰ পৰা আদি কৰি বাকী অন্য কিবা কিবি থাকেই থাকে বৰ্তমান গাহৰি বজাৰটো অকণমান বেয়া হৈ আছে পোৱালি আৰু ধৰি লওক মাংসৰ কাৰণে বিক্ৰী বাৰ্তাও কম হৈছে মাংসৰ কাৰণেও কম হৈছে অকণমান হয় সেইটো কাৰণে অকণমান তাৰমানে থলুৱা খাদ্য এনেকৈ খুৱাবলগীয়া হৈছে আৰু কচু এনেকৈ আনি কিনি চাউল লগতে তোমাৰ ব্ৰইলাৰ ফাৰ্ম এখন আছিলে সেইখন এতিয়া চলাই আছা নে সেইখন বৰ্তমান বন্ধ হৈ আছে আজি 3 মাহ 4 মাহমান হ'ল বন্ধ কৰি থৈ দিছোঁ বৰ্তমানলৈকে মানে তোমাৰ প্ৰথম ফাৰ্ম আৰম্ভণিৰ পৰা এতিয়ালৈকে কিমান পোৱালি এতিয়ালৈকে বিক্ৰী কৰিলা প্ৰথম ফাৰ্ম আৰম্ভণিৰ পৰা টোটেল মই 100টামান বিকিলোঁ আৰু এতিয়ালৈকে 100টামান বিকিছোঁ ডাঙৰ কৰি কিমান বিকিছা ডাঙৰ কৰি প্ৰায় 10টামান আৰু ভৱিষ্যত পৰিকল্পনা কিবা আছে নেকি ভৱিষ্যতে ভাবিছোঁ আৰু অলপ ডাঙৰ কৰিম বুলি কাম কৰিবৰ কাৰণে তোমাৰ ইনকমটো 100টা পোৱালি 6000কৈ 6 লাখ টকা তাৰপাছত কিমান ক'লা ডাঙৰ পোৱালি 10টাত 30,000কৈও ডাঙৰ পোৱালি হ'ব নি বাৰু ডাঙৰ গাহৰি মোৰে ভুল লাগি গৈছে ডাঙৰ গাহৰি 30,000কৈ মানে 10টা গাহৰি কিমান হ'ব 3 লাখ টকা 9 লাখ টকা 10 লাখ টকা এতিয়ালৈকে তোমাৰ মানে এই 2 বছৰত 2 বছৰ হৈছে 2 বছৰত 10 লাখ টকা ইনকম হৈছে বন্ধুসকল আপোনালোকেও এই গাহৰি ফাৰ্মৰ কথাটো আপোনালোকে অকণমান ভাবি চাব পাৰে ব্যৱসায় ভিত্তিক হিচাপে ল'লে মানে অলপ হ'লেও কষ্ট হয় অলপ মানে যথেষ্টই কষ্ট হয় যিকোনো কামতে কষ্ট আছেই চেষ্টা কৰিব লাগে কষ্ট কৰিলে মানে সফল হয় চেষ্টাৰ ফল মানে কষ্টৰ ফল বিফল নহয় মানে মোৰ কিবা খেলি মেলি হৈ গৈছে কথাবিলাক ফাৰ্ম মোৰো আছে যেতিয়া ময়ো বাকীবিলাককো কওঁ ফাৰ্ম আপোনালোকে কৰিব পাৰে অকল গাহৰি বুলিয়ে নহয় কুকুৰা পুহিব পাৰে হাঁহ পাৰ পুহিব পাৰে ছাগলী পুহিব পাৰে ব্ৰইলাৰ পুহিব পাৰে ডাঙৰ পুখুৰী খন্দাই ফাৰ্ম কৰিব ফিচাৰী কৰিব পাৰে সকলোতে লাভ হয় প্ৰথম অৱস্থাত ইমান লাভৰ মোক নেদেখিব পাৰে কিন্তু এটা সময়ত লাহে লাহে গৈ তাক বঢ়াব পাৰে সেইমতে এই ভাইটি আগবাঢ়িছে আৰু আগবাঢ়ক ভৱিষ্যতে ফাৰ্মখন আৰু ডাঙৰ হওক মই আকৌ আহিম ভিডিঅ' কৰিবৰ কাৰণে যেতিয়া ডাঙৰ হ'ব আশা কৰিছোঁ তুমি আৰু সফল হোৱা তোমাৰ জীৱন যাত্ৰাত পুনৰ আহিম বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানলৈকে আছিল মই আপোনালোকক দেখুৱালোঁ মনোজ ফুকনৰ ফাৰ্মখন যথেষ্টই ডাঙৰ ফাৰ্ম ইয়াতকৈ আৰু বহলাম বুলি কৈছে বঢ়াব আৰু মই আকৌ এই ফাৰ্মলৈ ভৱিষ্যতে আহিম এই ভিডিঅ'টো আপোনালোকে চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত জনাব মোৰ ভিডিঅ'টো আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব লগতে কাষতে থকা বেল আইকনটো অন কৰি দিব তেতিয়াহে মই দিয়া যিবিলাক ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক আপোনালোকে পাই থাকিব পুনৰ এটি নতুন ভিডিঅ'লৈ মই আপোনালোকৰ মাজলৈ আকৌ আহিম আজিলৈ আহিছোঁ ধন্যবাদ